কলিয়াবৰৰ এখন বিশেষ বিয়াক লৈ অদুলি মুদুলি পৰিবেশ। বিয়াৰ বাবে গাঁৱৰ শিপিনীয়ে এতিয়া গামোচা বিয়াত ব্যস্ত। এইবাৰ কিন্তু মাঘত মামনিৰ বিয়া নহয়, এইবাৰ প্ৰাক্তন আছো নেতা আৰু বৰ্তমানৰ নগাঁও জিলাৰ অগপৰ সভাপতি মণি মাধৱ মহন্তৰহে বিয়া। এইবাৰ জানুৱাৰী মাহৰ 30 তাৰিখে মা হালধি লাগিব মণি মাধৱ মহন্তৰ গাত। সেইবাবেই কলিয়াবৰৰ নিজ চিলাবন্ধা গাঁৱৰ শিপিনীসকল ব্যস্ত প্ৰাক্তন আছো নেতাগৰাকীৰ বিয়াৰ যোগাৰত। 100খন গামোচা বিয়াত উপহাৰ দিবৰ বাবে সাজু হৈছে শিপিনী গাঁও হিচাপে খ্যাত নিজ চিলাবন্ধা গাঁৱৰ শিপিনীসকল। মহিলা আয়তীসকলৰ চৰণত আশীষ ল'লে নেতাগৰাকীয়ে। শিপিনী গাঁৱৰ মহিলাসকলৰ মাজত উপস্থিত হৈ মনৰ ভাৱ ব্যক্ত কৰিলে প্ৰাক্তন আছো নেতাগৰাকীয়ে। উৰুলিৰ মংগল ধ্বনিৰে বিয়ানাম জুৰিলে শিপিনী গাঁৱৰ মহিলাসকলে। হ'ল বিয়া পাতিম পাতিম, সকলোৱে সোধে, আপোনালোকেও সোধে, বেলেগেও সোধে, সকলোৱে এটা প্ৰশ্ন আছিল বিয়া কেতিয়া পাতিব। অৱশেষত অহা 30 জানুৱাৰীত বিয়া পতাৰ সিদ্ধান্ত ল'লোঁ। কলিয়াবৰৰ নিচিলাবন্ধা গাঁৱৰ শিপিনী আই মাতৃসকলে আজি এটা বেলেগ মোৰ জীৱনৰ কাৰণে উপহাৰ দিলে, আটাইতকৈ শ্ৰেষ্ঠতম উপহাৰ মোৰ জীৱনৰ। তেওঁলোকে শিপিনী গাঁওখনে আজি বিয়াৰ কাৰণে গামোচা বৈছে আৰু এই গামোচা মই বিয়াত ল'ম। য'ত বিয়াৰ অন্যান্য আনুষাংগিক কাম থাকিব সেই গামোচাৰে সেইখিনি কাম কৰিম বুলি ভাবিছোঁ। আৰু শিপিনী গাঁৱৰ প্ৰত্যেকগৰাকী শিপিনী মহিলা মাতৃলৈ মোৰ আন্তৰিক শ্ৰদ্ধা আৰু সেৱা জনাইছোঁ। এটি গুৱাপান যাচি তেওঁলোকক বিয়ালৈ নিমন্ত্ৰণ জনাইছোঁ। আজি সঁচাকৈ বিয়াৰ আগতীয়া অনুভৱটো মোৰ আজিৰ পৰাহে হ'ল, কাৰণ ইয়াত পাত তৰি কলপুলি পুতি বিয়া নাম গাই যিটো পৰিৱেশ কৰিলে সঁচাকৈ বিয়া যে পাতিছোঁ সেই অনুভৱটো আজিৰ পৰাহে হৈছে। কলিয়াবৰৰ পৰা পাৰ্থপ্ৰতিম হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।